22 মাহ দুবছৰলৈ দুমাহ থাকি গ'ল মোৰ অনুৰোধ চেৰাই গৈ পেলাই দুমাহ আগতে 22 মাহত এখন দলং আজি তেওঁ নিৰ্মাণ কৰি উলিয়াইছে আৰু নিৰ্মাণ কৰি উলোৱাৰ বিষয় ইমান সুন্দৰ দলংখন মানুহে ফুৰিবলৈ আহি গাড়ীৰে যোৱা মানুহে বেছি সুবিধা পাব খোজকাঢ়ি যোৱা মানুহ হয়তো বহুত নলাব এই সুন্দৰ ডিজ বীজখন বাৰু মানুহে লেতেৰা কৰিবলৈ বিচৰা মানুহ ওলাবনে আমাৰ সমাজত নিশ্চয় ওলাব যোৱা কালি যিখিনি দেখুৱাই আছে গাড়ীত যোৱা কালিতো গাড়ী যোৱা নাই নিশ্চয় খোজকাঢ়ি যোৱা মানুহে পিকনিক পেলাব লাগিব মই অনুৰোধ কৰোঁ তামোলটো মই ফটকে মানুহে খাব নালাগে বুলি নকওঁ অসমীয়া মানুহৰ তামোলটো হৈছে সন্মানৰ বস্তু শৰাই বিয়া চবতে তামোল লাগেই কিন্তু তামোল খাই পিকাব লাগে সেইটোতহে মই বিৰোধী কিন্তু তামোলটো বন্ধ কৰক আপোনালোক কোনো নাখাব বুলি ক'ব নোৱাৰোঁ কিন্তু গুটখা গুটখা বুলি যে কৈছে আৰু যে তিখৰ এইবিলাক বন্ধ কৰিবৰ কাৰণে মই মানে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰীয়ে যেনিবা বন্ধ কৰিবলৈ অৰ্ডাৰ দিলেই ৰাইজে যদি মনে মনে খাই থাকে তেতিয়া কি হ'ব ৰাইজৰ সহযোগিতা নহ'লে চৰকাৰে কাম কৰিব পাৰে নেকি ৰাইজৰ সহযোগিতা নাথাকে বহুত ক্ষেত্ৰত মই দেখিছোঁ ৰাইজৰ সহযোগিতা নাথাকে দেখুৱাই নিদিয়ে ক'ত কোনে কি দুৰ্নীতি কৰিছে ক'ত কোনে মানে সমাজৰ বিৰোধী কাৰ্যকলাপত লিপ্ত হৈছে দেখুৱাই নিদিয়ে মই অনুৰোধ কৰিম ৰাইজক যে বীজখন নিজৰ বুলি আপোনালোকে ভাবিব লাগিব আৰু কোনোবা পিক পেলোৱা মানুহ বাছৰ পৰা গ'লেই পিক পেলাব দেই মই জানো মই বাছৰ পৰা যোৱা মানুহে পিক পেলাব পৰা সম্ভাৱনা আছে গতিকে বাছত যাওঁতে পিক তামোল খাই উঠা মানুহক তাতে মানে নজৰত আহিব লাগিব তেনেকুৱা মানে পিক পেলোৱা মানুহক যদি কোনোবাই দেখুৱাই দিব পাৰে মই মোৰ পকেটৰ পৰা 5000 টকা দিম মই মোৰ ফালৰ পৰা বাছত চিটি বাছত আহিলে আপোনাৰ চকু দি আহিব ফটককৈ যদি পিক মাৰিব ফটকে গাড়ী পৰা হাতত ধৰি নমাই লৈ যাম নমাই লৈ মোলৈ ফোন কৰি দিব বা পুলিচলৈ ফোন কৰি দিব মই লগে লগে জেগাত আহি সেই মানুহজনক মই 5000 টকা দি দিম যি হয় হ'ব মোৰ লোকচান হ'লে হ'ব আপোনালোকক সেইখিনি মই আবেদন জনাইছোঁ 22 মাহ দুবছৰলৈ দুমাহ থাকি গ'ল মোৰ অনুৰোধ চেৰাই গৈ পেলাই দুমাহ আগতে 22 মাহত এইখন দলং আজি তেওঁ নিৰ্মাণ কৰি উলিয়াইছে আৰু নিৰ্মাণ কৰি ওলোৱাৰ পিছত ইমান সুন্দৰ দলংখন মানুহে ফুৰিবলৈ আহি গাড়ীৰে যোৱা মানুহে বেছি সুবিধা পাব খোজকাঢ়ি যোৱা মানুহ হয়তো বহুত নলাব এই সুন্দৰ ডিজ বীজখন বাৰু মানুহে লেতেৰা কৰিবলৈ বিচৰা মানুহ ওলাবনে আমাৰ সমাজত নিশ্চয় ওলাব যোৱা কালি যিখিনি দেখুৱাই আছে গাড়ীত যোৱা কালিতো গাড়ী যোৱা নাই নিশ্চয় খোজকাঢ়ি যোৱা মানুহে পিকনিক পেলাব লাগিব মই অনুৰোধ কৰোঁ তামোলটো মই ফটকে মানুহে খাব নালাগে বুলি নকওঁ অসমীয়া মানুহৰ তামোলটো হৈছে সন্মানৰ বস্তু শৰাই বিয়া চবতে তামোল লাগেই কিন্তু তামোল খাই পিকাব লাগে সেইটোতহে মই বিৰোধী কিন্তু তামোলটো বন্ধ কৰক আপোনালোকে কোনো নাখাব বুলি ক'ব নোৱাৰোঁ কিন্তু গুটখা গুটখা বুলি যে কৈছে আৰু যে তিখৰ এইবিলাক বন্ধ কৰিবৰ কাৰণে মই মানে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰীয়ে যেনিবা বন্ধ কৰিবলৈ অৰ্ডাৰ দিলেই ৰাইজে যদি মনে মনে খাই থাকে তেতিয়া কি হ'ব ৰাইজৰ সহযোগিতা নহ'লে চৰকাৰে কাম কৰিব পাৰে নেকি ৰাইজৰ সহযোগিতা নাথাকে বহুত ক্ষেত্ৰত মই দেখিছোঁ ৰাইজৰ সহযোগিতা নাথাকে দেখুৱাই নিদিয়ে ক'ত কোনে কি দুৰ্নীতি কৰিছে ক'ত কোনে মানে সমাজৰ বিৰোধী কাৰ্যকলাপত লিপ্ত হৈছে দেখুৱাই নিদিয়ে মই অনুৰোধ কৰিম ৰাইজক যে বীজখন নিজৰ বুলি আপোনালোকে ভাবিব লাগিব আৰু কোনোবা পিক পেলোৱা মানুহ বাছৰ পৰা গ'লেই পিক পেলাব দেই মই জানো মই বাছৰ পৰা যোৱা মানুহে পিক পেলাব পৰা সম্ভাৱনা আছে গতিকে বাছত যাওঁতে পিক তামোল খাই উঠা মানুহক তাতে মানে নজৰত আহিব লাগিব তেনেকুৱা মানে পিক পেলোৱা মানুহক যদি কোনোবাই দেখুৱাই দিব পাৰে মই মোৰ পকেটৰ পৰা 5000 টকা দিম মই মোৰ ফালৰ পৰা বাছত চিটি বাছত আহিলে আপোনাৰ চকু দি আহিব ফটককৈ যদি পিক মাৰিব ফটকে গাড়ী পৰা হাতত ধৰি নমাই লৈ যাম নমাই লৈ মোলৈ ফোন কৰি দিব বা পুলিচলৈ ফোন কৰি দিব মই লগে লগে জেগাত আহি সেই মানুহজনক মই 5000 টকা দি দিম যি হয় হ'ব মোৰ লোকচান হ'লে হ'ব আপোনালোকক সেইখিনি মই আবেদন জনাইছোঁ